কাইলৈ বিশ্ব খনিকৰ বিশ্বকর্মা পূজা। বিশ্ব খনিকৰক পুঁজিবলৈ আপোনাৰ প্ৰস্তুতি কেনেকুৱা? পূজাত ব্যৱহৃত সামগ্ৰীসমূহৰ দাম কিমান? কাইলৈ বিশ্ব খনিকৰ বিশ্বকর্মা পূজা, আৰু বিশ্বকর্মা পূজাৰ উপলক্ষে বজাৰসমূহ ভৰি পৰিছে নানা ৰঙী মালা, বিশ্বকর্মা মূৰ্তি, লগতে পূজাত ব্যৱহাৰ কৰা বিভিন্ন সামগ্ৰী। আৰু এই মুহূৰ্তত মই উপস্থিত আছো গুৱাহাটীৰ পল্টন বজাৰত। পল্টন বজাৰৰ সামগ্ৰিক পৰিৱেশ আজি আপোনালোকক দেখুৱাম। মোৰ কাষতে আপোনালোকে দেখিছে নানা ৰঙী মালাৰে ভৰি পৰিছে বজাৰ, বিভিন্ন মালা আপোনালোকে প্ৰত্যক্ষ কৰিছে। এই মালাসমূহ প্ৰতিগৰাকী গ্ৰাহকে নিজৰ মৰমৰ গাড়ীখন ধুৱাই এডাল মালা তেওঁলোকে গাড়ীখনত পিন্ধায়। গতিকে এই মালাসমূহৰ দাম কিমান আজি দিনটোত, সেই সম্পৰ্কে আমি জানিম। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ। মালাবিলাক কেনেকে বিক্ৰী কৰিছে? দামবিলাক কেনেকুৱা? ইসমের দাম আলাদা আলাদা রেট কি হ্যাঁ, 40 কা 50 কা 100 কা সারে রঙ কা হিসা 30 কা 20 কা সারে হ্যাঁ। গ্রাহক সহারি কেন বিক্রি হয়ে রা কম মন্ডি কম চল বাকি হয়ে রা। আর প্রিয় দর্শক, এইদরে দেখবলে পাওয়া গেছে বিভিন্ন মালার বিভিন্ন দাম দেখবলে পাওয়া গেছে। আর লগতে আমি বাজারত বহু বিশ্বকর্মার মূর্তি দেখিব পাইছো, আর লগতে পূজাত ব্যবহার করা বিভিন্ন সামগ্রী আমি দেখিছো। এই সমূহ দৃশ্য আপোনালোকক দেখাই যাব। প্রিয় দর্শক, এবার আপোনালোকক দেখাব বিচাৰিছো পূজাত ব্যবহার করা আটাইতকৈ প্রয়োজনীয় সামগ্রী। হব যে সমূহ সামগ্রী আসলতে নহলে বিশ্ব খনিকরক খুঁজিব নোৱাৰি। আপোনালোকক দেখাইছো প্রথমতে পূজাত ব্যবহার করা বিভিন্ন সামগ্রী উপলব্ধ হয়েছে, বিভিন্ন উপকরণ উপলব্ধ হয়েছে, কিন্তু এই সামগ্রী সমূহের দাম কেনেকুৱা হৈছে সেই সম্পৰ্কে আমি জানিম। খুড়া, আপোনাৰ ওচৰলৈ আহিছোঁ। কেনেকুৱা দামবিলাক কেনেকুৱা? কলগছ আছে, নাৰিকল, কুঁহিয়াৰ, কাৰিকাত 100 টকা বেচিছোঁ, কাৰিকাত বান্ধা আছে। এইবিলাক হোমঘৰিবিলাক আমি 10 টকা 12 টকা বান্ধি বেচিছোঁ, ৰবাৰ টেঙা 20 টকা আগত বেচিছোঁ, আৰু কলৰ পিচ 40 টকা, সৰুবিলাক 30 টকা, আৰু কুঁহিয়াৰবিলাক 10 টকা পিচ, এইগিলাখান কাটা কাটা, আৰু লাম্বাবিলাক 40 টকা বেচিছোঁ, আৰু এনেকৈ হেৰি নাৰিকল 100 টকা 4টা। অঁ, ধানবিলাক মানে অলপ ধানটো অনুমান কৰি দিওঁ আমি, কিন্তু 10 টকা 20 টকা দি দিওঁ আৰু দুমুঠি। দামবিলাক কেনেকুৱা আগৰ তুলনাত বাঢ়িছে নে একে আছে? দামবিলাকতো এই নম্বৰ এটা বাঢ়া নাই, আগৰ তুলনাত বাঢ়া বুলি ক'ব লাগিব কথা হ'ল কি, আজিকালি আকৌ সেই নহয়, চবতে বাঢ়িছে, চব বস্তুৰে এটা বস্তু নহয়, সেইকাৰণে বস্তুটো বাঢ়া বুলি ক'ব নোৱাৰে, চলি আছে ৰন্ধা কৰি। আৰু আপোনাৰ গ্ৰাহকৰ সহায় কেনেকুৱা? গ্ৰাহকে কিনিছে, কাৰণ গ্ৰাহক এতিয়া বৰ্তমান সেইদিন ভিৰ নাই, পাতল আৰু, এতিয়া গধূলি হ'ব অলপ। প্ৰিয় দৰ্শক, আৰু এটা উল্লেখনীয় বা আটাইতকৈ গুৰুত্বপূৰ্ণ আৰু এটা দিশ আছে, আৰু এটা আচলতে বিশ্ব খনিকৰক বিশ্বকৰ্মাৰ মূৰ্তিত পূজা কৰে বা ফটোত পূজা কৰে, ঠিক তেনেকৈ বজাৰসমূহতো উপলব্ধ হৈছে বিশ্বকৰ্মাৰ বহু মূৰ্তি। বিশ্বকৰ্মাৰ মূৰ্তিসমূহৰ দামনো কেনেকুৱা সেই সম্পৰ্কেও আমি জানিম। প্ৰথমতে আপোনালোকক দেখুৱাইছোঁ এয়া সৰু ডাঙৰ বিভিন্ন বিশ্বকৰ্মাৰ মূৰ্তি পৰিলক্ষিত হৈছে, আৰু লগতে ফটো আছে। মই দাদা আপোনাৰ ওচৰলৈ আহিছোঁ, কেনেকুৱা দামবিলাক কেনেকুৱা? সৰু ডাঙৰ বহুত আছে মূৰ্তি, 200, 250, 500, 800, 1000, 1200। ফটোবিলাকৰ দাম কেনে? ফটোবিলাক 20 টকাৰ পৰা আপোনাৰ 120 টকা 30 টকা এনেকুৱা আছে, 50 টকা 60 টকাও আছে। গ্রাহকৰ সহায় কেনেকুৱা পাইছে? এইবাৰ কিন্তু বজাৰটো বহুত বেয়া পাইছো, কিন্তু বজাৰ একবারে নাই, কিন্তু ৰাতি কি হয় কব নোৱাৰো। মূৰ্তিবিলাকৰ দামবিলাক আগৰ তুলনাত একে আছে নে বাঢ়িছে, তেনে কেনেকুৱা আছে? আগৰ তুলনাই আছে বৰ্তমান, কিয় বজাৰটো বেয়া, এইকাৰণে এতিয়া দাম বঢ়ালে আৰু বিক্ৰী নহব। আপোনাৰ ইয়াতে আটাইতকৈ ডাঙৰ মূৰ্তি ভাগ এই ভাগ? অঁ, এইটোৰ দাম আপোনাৰ 1050 টকা পৰে, 1050। আৰু আটাইতকৈ সৰু যোনটো মূৰ্তি আছে ইয়াতে কি? 80 টকা 120 টকা 150 টকা এনেকুৱা পৰে। প্ৰিয় দৰ্শক, এবাৰ আমি গ্ৰাহকৰ সৈতে কিছু কথা পাতিম, তেওঁলোকে বজাৰ কৰি আছে। খুড়া, আপোনাৰ ওচৰলৈ আহিছোঁ, কেনেকুৱা পাইছে বজাৰ কৰিছে বিশ্বকৰ্মা পূজাৰ বাবে? অঁ, বজাৰ কৰিছোঁ, না বজাৰ একদম ভালেই কৰিছোঁ, ভালেই লাগিছে বজাৰ কৰি, একদম বতৰটো ভাল পাইছোঁতো, সেইকাৰণে বজাৰ কৰি। এতিয়ালৈ কি কি ল'লে? এতিয়ালৈকে মই পূজাৰ সামগ্ৰী গোটেইখিনি ল'লোঁ আৰু, অঁ গোটেইখিনি ল'লোঁ আৰু বজাৰ কৰি, বজাৰ কৰি ভালেই লাগিছে। দামবিলাক কেনেকুৱা? দামটো এতিয়া অন্যতকৈ অলপ বেছি আৰু, প্ৰত্যেক বস্তুৰে বেছি হৈছে দিয়কচোন, চব বস্তুৰে বেছি হৈছে, অন্যতকৈ অলপ বেছি হৈছে আৰু,
আপনি বিশ্বকর্মা মূর্তি লৈছে, মালা লৈছে, বাকি যিখিনি পূজার সামগ্রী সকলখিনি লৈছে, গোটেখিনি ললু আৰু গোটেখিনি ললু আৰু আপোনাক ধন্যবাদ জনাইছো। আৰু কি গ্রাহকৰ হৈতে মই কথা পাতিম, তেওঁ ৰাবাব টেঙা চাই আছে কিন্তু ভাল হেতু তেওঁ পছন্দ কৰি আছে। খুড়া আপোনাৰ ওচৰলৈ আহিছো, বিশ্বকর্মা পূজাৰ বাবে আপুনি বজাৰ কৰি আছে? দাম ঠিকই আছে আপনার, বেশি হওয়া না আপনার, আগর দামে আছে আপনার। হ্যাঁ সামগ্রী এইটুয়ে লই আসো আপনার, এইটুয়ে লই আসো কথা পাতিব বিচারিম। কালে বিশ্বকর্মা পূজা, বিশ্বখনিকর বিশ্বকর্মা পূজা, বজার নিশ্চয় করে আছে? হয় হয় বজার করে আছে। দাম মানে আর বিভিন্ন ঠাইত বিভিন্ন বিভিন্ন ধরনের, কবাত যদি 40 টাকা কয়, কবাত 60 টাকা কয়, কবাত যদি 70 টাকা, কবাত 90 টাকা কয়, তেনেকুৱা। আর যেহেতু পূজা ভাগ আমি পাতিবই লাগিব, বজার নিশ্চয় করবই লাগবে, কি কি সামগ্রী ক্রয় করলে? এতিয়ালৈকে কল কিনিলো, নারিকল কিনিলো, নারিকল কিনা নাই বর্তমান কিনিম, তিয় কিনিলো, পদ্মুখ কিনিলো, আর ধূপদানি কিনিলো, মানে ফুল চুল এইবিল হাবি জাবি কিনিছো আর। থ্যাংক ইউ। এইদরে গুৱাহাটীৰ পল্টন বজাৰৰ বিশ্বকর্মা পূজাত ব্যবহৃত সামগ্রী সমূহের দাম আপনার জানার চেষ্টা করল। সকলে সাজু হয়েছে যেহেতু কাইলৈ বিশ্বখনিকৰ বিশ্বকর্মা পূজা, সকলে বজাৰলৈ আহি পূজাৰ বাবে ব্যবহৃত সামগ্রী সমূহ ক্রয় করেছে, সকলে সাজু হয়েছে বিশ্বখনিকৰক পুজিবলৈ।